ইংৰাজীত কোৱেশ্যন সোধা আৰু তাৰ এনসাৰ দিয়া এটা গুৰুত্বপূৰ্ণ বিষয় হয় কিয়নো আমি কোৱেশ্যন কৰিব নাজানিলে আকৌ তাৰ এনসাৰ দিব নোৱাৰিলে আমি ইংৰাজী শিকিব নোৱাৰো সো বন্ধুসকল আমি ইংৰাজীত কোৱেশ্যন আমি তিনিটা মাধ্যমেৰে কৰিব পাৰো এটা হৈছে অক্সিলাৰি ভাৰ্ব আৰু হৈছে ডু ভাৰ্ব আৰু ডব্লিউএছ ফ্যামিলি ওয়ার্ড বিলাকে দি আমি কোৱেশ্যন দিব পাৰো আৰু তাৰ এনসাৰ আমি কেনেকৈ দিব পাৰো তাৰ সহজ কৌশলেৰে বুজিবলৈ চেষ্টা কৰিম আজি আমি শিকি লম যে ডু ভাৰ্ব হৈছে ডু ডিড ডাজ এই তিনিটা দি আমি কেনেকৈ ইংৰাজীত কোৱেশ্যন অতি সহজতে কৰিব পাৰো বা সুধিব পাৰো আৰু তাৰ এনসাৰ অতি সহজতে দিব পাৰো তাকে লৈ যে আমি আলোচনা কৰিম ইয়াতে লক্ষ্য কৰক যেতিয়া আমি ইংৰাজীত কোৱেশ্যন সুধিবলৈ যাম তেতিয়া আমি হয়তো ডব্লিউএছ ফ্যামিলি ওয়ার্ড দি কৰিব লাগিব নহলে অক্সিলাৰি ভাৰ্ব দি কৰিব লাগিব নহলে আমি ডু ডিড ডাজ এইবিলাক আছে এইকেইটা আছিলে ডু ভাৰ্ব এইবিলাকে দিহে আমি জাস্ট কোৱেশ্যন সুধিব পাৰোঁ সো বন্ধুসকল আজি আমি শিকিবলৈ চেষ্টা কৰিম এই তিনিটা দি আমি কেনেকৈ কোৱেশ্যন সুধো আৰু তাৰ এনসাৰ আমি কেনেকৈ দিব পাৰোঁ তাক বুজিবলৈ চেষ্টা কৰিম তেতিয়া চাওক যে আমি ডু ডিড ডাজ এই তিনিটা দি আমি কেনেকৈ কোৱেশ্যন সুধো আৰু তাৰ এনসাৰ আমি কেনেকৈ দিব পাৰোঁ তাক বুজিবলৈ চেষ্টা কৰোঁ মই প্ৰথমতে এটা সেন্টেন্স লিখোঁ সাপোজ আই লাইক টমেটো দ্যাট মিন্স মই বিলাহী ভাল পাওঁ আপোনালোকে জানে যে প্ৰথমতে আমি সাবজেক্ট বহাই দিলোঁ তাৰপিছত ভাৰ্ব লগাই দিলোঁ আকৌ অবজেক্ট লগাই দিলোঁ তো আমাৰ সেন্টেন্স এটা গঠন হৈ গ'ল এতিয়া এই সেন্টেন্সটোকে যেতিয়া আমি কোৱেশ্যন সুধিব বিচাৰিম তেতিয়া আমি জাস্ট লক্ষ্য কৰিব লাগিব যে ভাৰ্বটো কোনটো টেন্সত আছে যে ভাৰ্বৰ টেন্স অনুযায়ী আমি ডু ডিড ডাজ এইবিলাক আমি ইউজ কৰিব লাগিব আশা কৰিছোঁ বুজিব পাৰিছে ইয়াতে লক্ষ্য কৰক লাইক এইটো হৈছে V1 দ্যাট মিন্স ভাৰ্ব প্ৰেজেন্ট ফৰ্ম যেতিয়া আপোনালোকে ভাৰ্বটো V1ত পাব যে ভাৰ্বটো প্ৰেজেন্ট টেন্সত থাকিব তেতিয়া আমি যেতিয়া কোৱেশ্যন সুধিম তেতিয়া আমি ডুৱেদি কোৱেশ্যন সুধিব লাগিব যে মই বিলাহী ভাল পাওঁ এতিয়া যদি আমি কোৱেশ্যনটো এনেকৈ সুধোঁ যে তুমি বিলাহী ভাল পোৱা নে বা মই বিলাহী ভাল পাওঁ নে চাওক জাষ্ট আপোনালোকে ইয়াতে যদি ডুটো লগাই দিয়ে যে ডু আই লাইক টমেটো যে মই বিলাহী ভাল পাওঁ নে টমেটো আকৌ এই কুৱেশ্যনটোক আমি বেলেগ ৰূপত লিখিব পাৰি সাপোজ ডু আইৰ পৰিৱৰ্তে মই এইবাৰ কি লিখিলোঁ ইউ যে তুমি বিলাহী ভাল পোৱা নে বা আপুনি বিলাহী ভাল পায় নে আমি ইয়াতে কি লগাই দিলোঁ যে ইউ ডু ইউ লাইক টমেটো তো লাষ্টতে আমি কুৱেশ্যন মাৰ্ক দি দিলোঁ তো বুজিব পাৰিছে যে যেতিয়া আমি ভাৰ্বটো প্ৰেজেণ্ট ফৰ্মত পাম ডেট মিন্স V1ত থাকিব তেতিয়া আমি ডুটো আগত লগাই দি কিনে আমি যিকোনো সেন্টেন্স কোৱেশ্যন দিব পাৰোঁ জাষ্ট আমি চাব লাগিব যে ভাৰ্বটো কোনটো টেন্সত আছে আকৌ এই সেন্টেন্সটোকে যেতিয়া আপোনালোকে নেগেটিভ ফৰ্মত লিখিব সাপোজ নহয় বদগত ক'ব বিচাৰিব তেতিয়া জাষ্ট আমি কি লিখি দিব লাগিব ডুৰ লগত আমি এটা নট লিখি দিম তো এই সেন্টেন্সটোকে আমি এনেকৈ লিখিব পাৰোঁ যে আই ডু নট ডেট মিন্স ডণ্ট লাইক টমেটো যে মই বিলাহী ভাল নাপাওঁ ইয়াতে কুৱেশ্যন মাৰ্কটো উঠাই দিব লাগিব যে আই ডণ্ট লাইক টমেটো যে মই বিলাহী ভাল নাপাওঁ আকৌ এনেকৈও ক'ব পাৰোঁ যে ইউ ডণ্ট লাইক টমেটো যে তুমি বিলাহী ভাল নোপোৱা বা আপুনি বিলাহী ভাল নাপায় আমি এই ধৰণে সৰু সৰু সেন্টেন্সবিলাক অতি সহজতে ঘৰত নিজে নিজে প্ৰেক্টিছ কৰিব পাৰোঁ তো আশা কৰিছোঁ বুজিব পাৰিছে যে ডু দি আমি কেতিয়া কুৱেশ্যন কৰোঁ বা কেনেকৈ আমি এনসাৰ দিওঁ তাক আমি অতি সহজতে ক'ব পাৰিম আকৌ এটা সেন্টেন্স লিখিছোঁ ইয়াতে লক্ষ্য কৰক যে উই প্লে ক্ৰিকেট আমি ক্ৰিকেট খেলোঁ এইটো আমি এফাৰ্মেটিভত লিখিলোঁ আকৌ এই সেন্টেন্সটো যেতিয়া আমি কুৱেশ্যন কৰিম কুৱেশ্যন সুধিম তেতিয়া আমি কি দিব লাগিব ডুৱেদি কুৱেশ্যনটো ডুৱেদি সেন্টেন্সটো আৰম্ভ কৰিব লাগিব সো আমি ডুটো আগত লগাই দিলোঁ সাবজেক্টৰ আগত ডু দি দিলোঁ যে ডু উই প্লে ক্ৰিকেট যে ডু ইউ প্লে ক্ৰিকেট তোমালোকে ক্ৰিকেট খেলা নে এইটো যেতিয়া কুৱেশ্যন হৈ গ'ল ইয়াৰ এনসাৰ এইটো পাই গ'লোঁ আমি যে উই প্লে ক্ৰিকেট আমি ক্ৰিকেট খেলোঁ যে আমি ক্ৰিকেট খেলোঁ ইয়াৰ কুৱেশ্যন আমি এনেকৈ ক'ব পাৰোঁ ডু উই প্লে ক্ৰিকেট যে আমি ক্ৰিকেট খেলোঁ নে বা ডু ইউ প্লে ক্ৰিকেট তোমালোকে ক্ৰিকেট খেলা নে
তো এই ধৰণেৰে আমি প্ৰেক্টিছ কৰিব পাৰোঁ সহজ সহজ সেন্টেন্সবিলাক আশা কৰিছোঁ বুজিব পাৰিছে জাষ্ট আপোনালোকে যেতিয়া ভাৰ্বটো ভিঅনত পাব তেতিয়া আমি কি কৰিব লাগিব কোৱেশ্চন কৰিলে আমি ডুটো আগত লগাই দিব লাগিব যেতিয়া আমি ভাৰ্বটো প্ৰেজেন্ট টেন্সত পাওঁ তেতিয়া আমি ডুৱেদি কোৱেশ্চন কৰি দিওঁ ন যে ডুটো সাবজেক্টৰ আগত লগাই দিলে এইটো কোৱেশ্চন হৈ যায় তেতিয়া ডিৰেদি আমি কেনেকৈ কোৱেশ্চন কৰোঁ তাক দুটা এক্সাম্পল সহকাৰে বুজিবলৈ চেষ্টা কৰোঁ মই ইয়াতে এটা এক্সাম্পল লৈছোঁ ইয়াতে লক্ষ্য কৰক যে মই এটা চেণ্টেন্স লিখিলোঁ যে আই ডিড মাই হোমৱৰ্ক আই ডিড মাই হোমৱৰ্ক যে মই হোমৱৰ্ক কৰিছিলোঁ ইয়াতে লক্ষ্য কৰিব ডিড এইটো হৈছে ভাৰ্ব এই ভাৰ্বটো ইয়াতে ভিটোত দি আছে ডেট মিনছ পাষ্ট টেন্সত দি আছে যেতিয়া আপোনালোকে ভাৰ্বটো পাষ্ট টেন্সত পাব আৰু সেই সেন্টেন্সটোক যেতিয়া কোৱেশ্চন কৰিব সুধিব কোৱেশ্চন কৰিব বিচাৰিব তেতিয়া জাষ্ট সাবজেক্টৰ আগত ডিড লগাই দিব আকৌ এটা বস্তু লক্ষ্য কৰিব ইয়াত ডিড লিখিছোঁ কাৰণে ইয়াতে আমি ডিড দি কোৱেশ্চন কৰিম এইটো নহয় ডিডটো এইটো ভাৰ্ব হিচাপে ইউজ কৰিছোঁ আৰু এইটো পাষ্ট টেন্সত আমি ইউজ কৰিছোঁ চ' পাষ্ট টেন্সত ইউজ কৰিলে আমি যেতিয়া কোৱেশ্চন সুধিম তেতিয়া সাবজেক্টৰ আগত আমি এটা ডিড লগাই দিব লাগিব যে ডিড আই আকৌ এটা বস্তু লক্ষ্য কৰিব যেতিয়া আমি কোৱেশ্চন সুধিম পাষ্ট টেন্সত থকা বাক্য এটাক যেতিয়া আমি কোৱেশ্চন সুধিম তেতিয়া কোৱেশ্চন কৰিলে আমি আকৌ ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত ডেট মিনছ ভিঅনত লিখিব লাগিব যে ডিডৰ প্ৰেজেন্ট ফৰ্ম হৈছে ডু যে ডিড আই ডু মাই হোমৱৰ্ক যে মই মোৰ হোমৱৰ্ক কৰিছিলোঁ নে এনেকৈ কুৱেশ্যনটো আমি সুধিব পাৰোঁ যে ডিড আই ডু মাই হোমৱৰ্ক যে মই মোৰ হোমৱৰ্কটো কৰিছিলোঁ নে এইটো পাষ্ট টেন্সত ক'ব লাগিব এইটো আকৌ এই কুৱেশ্যনটোকে আমি এনেকৈ ক'ব পাৰোঁ যে ডিড আইৰ পৰিৱৰ্তে এবাৰ আমি ইউ লিখিব পাৰি যে ডিড ইউ আকৌ ডুয়ে থাকিব কিয়নো আমি যেতিয়া কুৱেশ্যন সুধিম তেতিয়া আমি ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত লিখিব লাগিব এইখিনি মনত ৰাখিবলৈ যত্ন কৰিব যে ডিড ইউ ডু বা মাইটো আমি চেঞ্জ কৰিব লাগিব কিয়নো কোনোবা সোধা হৈ আছেতো যে মাইৰ পৰিৱৰ্তে এইবাৰ লিখিব লাগিব আমি ইয়ৰ যে ডিড ইউ ডু ইয়ৰ হোমৱৰ্ক যে তুমি তোমাৰ হোমৱৰ্ক কৰিছিলানে এইটো পাষ্ট টেন্সত আমি এনেকৈ ক'ব লাগিব যে কৰিছিলানে পাষ্ট টেন্স মানে আছিলে অতীতত কামটো হৈ যোৱা ন যে ডিড ইউ ডু ইয়ৰ হোমৱৰ্ক যে তুমি তোমাৰ হোমৱৰ্ক কৰিছিলানে আপুনি আপোনাৰ হোমৱৰ্ক কৰিছিলেনে এনেকৈ আমি কুৱেশ্যনবিলাক ইজিলি কৰিব পাৰোঁ চ' এইটো আমাৰ এনচাৰ হৈ গ'ল এই দুটা আমি কুৱেশ্যন কৰিলোঁ তো ডিডেদি আমি কেতিয়া কুৱেশ্যন কৰিম যেতিয়া ভাৰ্বটো পাষ্ট টেন্সত পাম তেতিয়া আমি ডিডেদি কুৱেশ্যন কৰিম ন ছাবজেক্টৰ আগত জাষ্ট ডিড লগাই দিম আকৌ কুৱেশ্যন সোধাৰ পিছত আমি ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত লিখিব লাগিব এইখিনি মনত ৰাখিবলৈ যত্ন ল'ব আকৌ এই সেন্টেন্সটোত যেতিয়া আমি নেগেটিভ ফৰ্মত লিখিম তেতিয়া আপোনালোকে জাষ্ট ডিডৰ লগত নট লিখি দিব আকৌ ছাবজেক্টৰ পিছত লিখি দিব চ' যেতিয়া আমি নেগেটিভ ফৰ্মত লিখিম যে আই ডিড নট আমি জাষ্ট কি কৰিলোঁ ডিডৰ লগত নট লিখি দিলোঁ যে আই ডিড নট আকৌ ডুয়ে থাকিব এইটো প্ৰেজেন্ট ফৰ্মত লিখিলোঁ যে ডু মাই হোমৱৰ্ক যে মই মোৰ হোমৱৰ্ক কৰা নাছিলোঁ ডেট মিনছ এইটো নেগেটিভ ফৰ্মত লিখিলোঁ যে নহয় বদগত লিখিলোঁ আকৌ আমি এনেকৈয়ে লিখিব পাৰোঁ যে ইউ ডিড নট ডু ইয়ৰ হোমৱৰ্ক আগৰ দৰে আমি লিখিলোঁ জাষ্ট আমি ডিড নটটো ছাবজেক্টৰ পিছত লিখি দিলোঁ ন এইখিনি একেবাৰে সহজ আমি এনেকৈ অতি সহজতে সৰু সৰু সেন্টেন্সবিলাক কুৱেশ্যন নিজে নিজে কৰিব পাৰোঁ আকৌ নিজে নিজে এনচাৰবিলাক দিব পাৰোঁ তো বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব কিয়নো আপোনাৰ এটালৈকে মোক বহুত উৎসাহ জগাই তোলে ন আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব এতিয়া আমি ডাজেদি কেনেকৈ কুৱেশ্যন সোধে তাক বুজিবলৈ চেষ্টা কৰিম আপোনালোকে জাষ্ট এটা বস্তু লক্ষ্য কৰিব যেতিয়া ভাৰ্বৰ লগত এছ বা ইয়েছ প্লাছ কৰিবলগীয়া হয় ডেট মিনছ ভাৰ্বটো 5 নম্বৰ ফৰ্মত থাকে 5 নম্বৰ ফৰ্মটো কি আছিলে যে ভাৰ্বৰ লগত কেতিয়াবা আমি এছ আৰু কেতিয়াবা ইয়েছ প্লাছ কৰিবলগীয়া হয় যেতিয়া ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকে যে ছাবজেক্টটো কি হ'লেনো আমি ভাৰ্বৰ লগত এছ বা ইয়েছ প্লাছ কৰিম তাক মই বুজাই দিছোঁ যেতিয়া আপোনালোকে ছাবজেক্টটো হি শ্বি ইট আৰু যিকোনো নেম ছিংগুলাৰ নেম পাব যিকোনো ছিংগুলাৰ নেম পাব তেতিয়া ভাৰ্বত এছ বা ইয়েছ প্লাছ কৰিব যদিহে ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকে বুজি পালে ন যে ছাপ'জ ৰাইট এইটো প্ৰেজেণ্ট টেন্সত আছে ন আকৌ ছাবজেক্টটো হি লিখিছে তেতিয়া কি দিব লাগিব ইয়াত এছ দিব লাগিব যে হি ৰাইটছ শ্বি ছিংছ
হি ডেন্সেছ তেতিয়া আমি এছ বা ইয়েছ প্লাছ কৰিব লাগিব তো এতিয়া আমি দুটামান এক্সাম্পল সহকাৰে বুজিবলৈ চেষ্টা কৰিম যে কেনেকৈ এনচাৰ বা কেনেকৈ আমি কুৱেশ্যন সুধিব পাৰিম ন মই ইয়াতে এটা চেণ্টেন্স লিখিলোঁ ছাপ'জ হি ৰাইটছ এ লেটাৰ তেওঁ এখন চিঠি লিখে ন ইয়াতে লক্ষ্য কৰিব ৰাইটটো প্ৰেজেণ্ট টেন্সত আছে আকৌ সাবজেক্টটো ইয়াতে হি আছে ন যে হি থকাৰ কাৰণে আমি ভাৰ্বৰ লগত এছ এটা প্লাছ কৰি দিলোঁ ডেট মিনছ এইটো আমি ভাৰ্বটো V5ত লিখিলোঁ আমি কি বুজি পালোঁ যেতিয়া ভাৰ্বৰ লগত এছ বা ইয়েছ প্লাছ হৈ থাকে ডেট মিনছ V5ত থাকে তেতিয়া আমি কুৱেশ্যন কৰিলে ডাজেদি কৰিব লাগিব আমি তেতিয়া কুৱেশ্যনটো কিহেদি কৰিম ডাজেদি কৰিম ন তো এইটো যেতিয়া আমি কুৱেশ্যন কৰিম তেতিয়া কি কৰিব লাগিব ডাজটো আমি আগত লিখিলোঁ যে ডাজ সাবজেক্টটো একে থাকিলে যে ডাজ হি ৰাইট এবাৰ আকৌ এটা বস্তু লক্ষ্য কৰিব যেতিয়া আপুনি কুৱেশ্যন সুধিলে তেতিয়া এছ বা ইয়েছটো উঠাই দিব লাগিব ইয়াত আমি এছ প্লাছ কৰিছোঁ চ' এছটো আমি উঠাই দিলোঁ যেতিয়া আমি কুৱেশ্যন সুধিলোঁ যে ডাজ হি ৰাইট এ লেটাৰ ডেট মিনছ এইটো কি মিনিং কৰিলে যে তেওঁ এখন চিঠি লিখেনে ডেট মিনছ আমি কুৱেশ্যন কৰিলোঁ যে তেওঁ এখন চিঠি লিখেনে এনচাৰটো কি আহিলে যে তেওঁ এখন চিঠি লিখে আমি কুৱেশ্যনটো কৰিলোঁ তেওঁ এখন চিঠি লিখি নাই যে আমি এনচাৰটো পাই গ'লোঁ তেওঁ এখন চিঠি লিখে ন এই ধৰণে আমি ডাজেদি কুৱেশ্যন কৰিম এই চেণ্টেন্সটো যেতিয়া আপোনালোকে নেগেটিভ ফৰ্মত ডেট মিনছ নহয় বাদকত ক'ব বিচাৰিব তেতিয়া জাষ্ট ডাজৰ লগত এটা নট লিখি দিব আকৌ আগৰ দৰে এছটো উঠাই দিব লাগিব চাওক ইয়াতে যে হি ডাজ নট ইয়াতে এটা নট লিখি দিলোঁ আকৌ ডাজ নটটো ক'ত লিখিলোঁ ছাবজেক্টৰ পিছত ভাৰ্বৰ আগত আকৌ ভাৰ্বটো কিহত লিখিব লাগিব যে এছটো উঠাই দিলে এইটো V1ত লিখিব লাগিব যে ৰাইট এ লেটাৰ যে তেওঁ এখন চিঠি নিলিখে ইয়াৰ অৰ্থটো কি প্ৰকাশ কৰিলে যে তেওঁ এখন চিঠি নিলিখে তেওঁ এখন চিঠি লিখেনে তেওঁ এখন চিঠি লিখে আপোনালোকে এই ধৰণেৰে সৰু সৰু চেণ্টেন্সবিলাক নিজে নিজে প্ৰেক্টিছ কৰিবলৈ চেষ্টা কৰিব তেতিয়া ডু ডি ডাজৰ সম্পূৰ্ণ কনচেপ্টখিনি ক্লিয়াৰ হৈ যাব